মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছোঁ, ময়ো ভালে আছোঁ। আজি কিন্তু ৰ'দ দিছে আমাৰ ইয়াতে, বাহিৰতো মানে গোটেই গৰম, দিল্লী বম্বে কলকাতা এইবিলাক ঠাইতো খুবেই গৰম, কিন্তু আমাৰ ইয়াত কিন্তু সিমান গৰম নাই, কাৰণ কি আমাৰ ইয়াততো বৰষুণ দিয়ে আছে। মানে বৰষুণ দিলেতো আৰু জানেই, মানে ব্লেংকেট থ'লেও আকৌ ওলাব লগা হয়, মানে মানে ঠাণ্ডা হৈ যায়। আৰু আজি ইয়াতে ৰ'দ দিছে সেইবাবে হৈছে নাই কাপোৰবোৰো দি লৈছোঁ। আজি কিন্তু গোটেই ঘৰত মানে কাপোৰ আৰু এখন মানে এটা মানে জাগাও নাই যে কাপোৰ দিয়া নাই, গোটেই ঘৰটোতে মানে কাপোৰ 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 আৰু এই আঠদিনৰ কাপোৰ মানে একেলগেতে দি দিছোঁ। সেই ভাবিছোঁ নাই আজি শুকাই থওঁ, অহাকালি কিবা হয় আৰু নাজানো, আৰু সেইবাবে ভাবিছোঁ নাই কাপোৰবিলাক শুকাব দিলোঁ। ৰাতিপুৱাই কিন্তু দি আহিছোঁ, চাততো দিলোঁ, এইখন আলনাটো থৈছোঁ আধামান, ভাল কাপোৰবোৰ কিন্তু মই ইয়াতে থওঁ, চাতত নথওঁ। চাতৰ পৰা মানে দুইদিনমান মোৰ কাপোৰ চুৰি হ'ল, সেইবাবে নাই ভাল কাপোৰবোৰ ইয়াতে দিছোঁ, আৰু যিবিলাক মানে ঘৰত ডেইলি ইউজ কৰোঁ সেইবোৰ চাতত দিছোঁ। এইবাৰ ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আৰু আজি ভাবিছোঁ পনীৰৰ এটা মানে ভাল ৰেচিপি এটা বনাম, পনীৰ পচন্দা বুলি ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজি কিন্তু বহুত কাম আছিল, নবনাম বুলি ভাবিছিলোঁ, তথাপিও ভাত বনাবই লাগিব যাতে পনীৰো আছে। মই ভাবিছোঁ নাই অলপ বেলেগকেই বনাওঁ, আৰু মোৰ লগতো কিন্তু পনীৰ যিকোনো হিচাপতে তাক যদি মই বনাই দিওঁ সি কিন্তু খুব ভাল পায়, মানে পনীৰ খায়েই সি মানে ইমান ভাল পায়, মানে যিকোনো পনীৰৰ ডিছেই হওক সি কিন্তু খাই খুব ভাল পায়। ভাবিছে পনীৰো আছে, চাটনি টাটনিও আছে, সেইবাবে ভাবিছোঁ আৰু নাই বনাওঁ, সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু ভাবিছোঁ বেঙেনা আছে, বেঙেনাৰো তৰকাৰী বনাওঁ। আৰু এতিয়া মানে চব্জিবোৰ এনেকুৱা হৈছে, মানে মানে চব্জিটো বহুত আছে কিন্তু কি বনাম ডেইলি মানে মানে অলপ ভাবিব লগা কথা। তাৰমানে কি হয়, চবকেতো খোৱা লোৱা দায়িত্বটো মোৰেই, মানে কি দিলে ভাল হ'ব, সদায় যদি মই একেই দিওঁ সিহঁতে অলপ খাব বেয়া পাব, সেইবাবে ভাবিছোঁ নাই অলপ ডিফাৰেণ্ট টাইপে বনাওঁ, সেইটো ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' হওক ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্রাইব কৰি ল'বৰ কথা থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া কিন্তু ৰাতিপুৱাৰ সময়, মানে ব্ৰেকফাষ্টো দিলোঁ, হাতেনে খায়ো আছে। মই ভাবিছোঁ নাই ৰাতিপুৱা সময়খিনিতে ভিডিঅ'টো আৰম্ভ কৰি লওঁ, পিছত আৰু ভিডিঅ'টো প্ৰথমখিনিয়ে বনাই লওঁ। বনাই লৈ এতিয়াই ভাত নবনাওঁ, 12টামানত বনাম, কাৰণ কিয় বেছি মানে দিগদাৰী নহয়। এই দুটা ৰেচিপি যিটা মই বনাম 20 মিনিটমান লাগিব আৰু দুটা ৰেচিপিত। ইয়াতে মই লৈছোঁ পনীৰ, পনীৰ কিন্তু মই এনেকুৱাকৈ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ, একে চাইজতে গোটেইখিনি পনীৰে কাটি লৈছোঁ, আৰু যিখিনি বেয়া হৈছে এইখিনি মই চাইডত মানে এনেকুৱাকৈ থৈ দিছোঁ। এইখিনি মানে মই এতিয়া মানে গ্ৰেড কৰি ল'ম, এইখিনি মাজৰ মানে পনীৰৰ ষ্টাফিং মানে ভিতৰত দিব আৰু। এবাৰ এইখিনি হাতেৰে সানিলেও হয় আৰু গ্ৰেড কৰিলেও হয়। মোৰ কিন্তু পনীৰটো চফ্ট আছিল, মোৰ কিন্তু হাতেৰে এনেকুৱাকৈ ভঙা গৈছিলে, মই গোটেইখিনি পনীৰে ভালদৰে সানি লৈছোঁ। এয়া মই গোটেইখিনি পনীৰে হাতেৰে সানি ল'লোঁ, এয়া কিন্তু মই একেবাৰে মিহি কৰি লৈছোঁ। ইয়াত লৈছোঁ ড্ৰাই ফ্ৰুটছ, ইয়াত আছে কাজু, কিচমিচ, বাদাম, মই গোটেইখিনি ইয়াতে দি দিছোঁ। আৰু বেলেগ যদি ড্ৰাই ফ্ৰুটছ আছে সেইবোৰো দিব পাৰে, মোৰ হাতত এইখিনি আছিল মই এইখিনিয়ে দিলোঁ। দি মই গোটেইখিনি আৰু অলপ ভালদৰে সানি লৈছোঁ। ইয়াতে লৈছোঁ পদিনাৰ চাটনি, ইয়াত আছে ধনিয়াৰ পাত চাটনি, আৰু এইবোৰ মানে চাটনি হিচাপতো ইয়াতে দিব পাৰি, আৰু যদি এনে থাকে এনে দিব পাৰি। মই কিন্তু চাটনি বনাই থৈ দিছোঁ, মানে মোৰ এইবোৰ চাটনি ফ্ৰিজত থাকে, আৰু মই ৰাতিপুৱাৰ সময়ত মানে দৌৰা দৌৰি হয় বাবে মই কিন্তু 3-4 দিনৰ বাবে এনেকুৱাকৈ বনাই থৈ দিওঁ। ইয়াৰে দিলোঁ আচামুচ চাটনি, এয়া কিন্তু পদিনাৰ চাটনি, ইয়াত দিলোঁ ধনিয়া পাতৰ চাটনি, ইয়াত কিন্তু নিমখ দিয়াই আছে, নিমখ জলকীয়া গোটেইখিনি আৰু চাটনি যি যি লাগে গোটেইখিনি কিন্তু দিয়া আছে। এয়া মই চাটনিখিনি দি ল'লোঁ, ইয়াত আৰু মই বেলেগ মচলা একোৱেই নিদিওঁ, কাৰণ চাটনিত গোটেইখিনি নিমখ জলকীয়া আদা নহৰু টেঙা মিঠা গোটেইখিনি ইয়াতে আছে। ইয়াতে অলপ পিছত যদি চেনি দিয়ে দিবও পাৰে, মই অলপ মানে জ্বলা টাইপকৈ বনাম। এয়া মই গোটেইখিনি সানি লৈছোঁ আৰু ষ্টাফিংটো অলপ খাই চালে হ'ল, যদি নিমখ কম আছে অলপ নিমখ দিবও পাৰে, মোৰ কিন্তু চাটনিত নিমখ আছে মই আৰু নিদিওঁ। এয়া মোৰ মানে ষ্টাফিংটো ৰেডি হৈ গ'ল, এয়া মোৰ গোটেইখিনি ভালদৰে সানা হৈ গ'ল। এয়া মই পনীৰবোৰো কিন্তু একে চাইজতে কাটি লৈছোঁ, এয়া মই 2 পিচ লৈছোঁ, ইয়াত দিলোঁ ষ্টাফিং। এয়া মই এটুকুৰা এনেকুৱাকৈ বনাই লৈছোঁ, লৈ ইয়াৰ ওপৰত দিলোঁ পনীৰ টুকুৰাটো, দি এইখিনি বন্ধ কৰি দিছোঁ। আৰু পনীৰৰ দুটা টুকুৰাই কিন্তু একে চাইজত হ'লে ভাল হয়, তেতিয়া আৰু ষ্টাফিংটো মানে ওলাই নাযায়।
এটা রেডি হৈ গল বাকি কিটাও এনেকুৱাকেই বনাই লম এয়া মই গুটিখিনি পনিরতে স্টাফিং এনেকুৱাকে দি দিছোঁ দি এয়া মোৰ রেডি হৈ গল গুটিখিনি ইয়াত লৈছোঁ এখন মই প্লেট ইয়াত দিছোঁ দুচামচ কৰ্ণফ্লৰ যদি কৰ্ণফ্লৰ নাথাকে তেতিয়া কিন্তু ময়দা দিলেও হয় ইয়াত মই দুচামচ কৰ্ণফ্লৰ দিলোঁ ইয়াতে দিছোঁ ময়দা এচামচ ইয়াতে দিছোঁ অলপ পানী দি মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ এয়া মই গোটেইখিনি মিক্স কৰি ললোঁ একেবাৰে কিন্তু পাতল কৰি লৈছোঁ ইয়াতে লৈছোঁ পনীৰ পনীৰখিনি মই এনেকুৱাকৈ লগাই লগাই দিছোঁ গোটেই চাৰো চাইডটোৱে এনেকুৱাকৈ লগাই দিছোঁ যাতে ষ্টাফিংটো বাহিৰত ওলাই নাযায় এয়া এনেকুৱাকৈ টুৰা বনাই ললোঁ ইয়াত লৈছোঁ তেল তেলখিনি গৰম কৰি ললোঁ ইয়াতে মই দিলোঁ এপিচ এয়া কিন্তু ডিপ ফ্ৰাইও কৰি ল'ব পাৰি মই কিন্তু অলপ কম তেল দি এনেকুৱাকৈ বনাইছোঁ তেতিয়া আৰু তেলখিনি নষ্ট নহয় এয়া মই মাজতে এনেকুৱাকৈ কেৰাহীটো লৰাই দিছোঁ যাতে গোটেইখিনি পনীৰে ভালদৰে অলপ লৰোৱা হৈ যায় এটা ছাইড মই দুই মিনিটমান ভাজিম আৰু আনটো ছাইডো এনেকুৱাকৈ ভাজি আৰু উলিয়াই দিম ইয়াত মই লৈছোঁ দুখন কোৰচ লাহে লাহে উলিয়াম কিন্তু পনীৰখিনি নহ'লে ভাঙি যাব পাৰে মই গোটেইখিনি উলিয়াই দিছোঁ উলিয়াই অলপ ব্ৰাউন কৰি ল'ম এয়া মই দুটা ছাইডে এনেকুৱাকৈ ব্ৰাউন কৰি ভাজি লৈছোঁ লৈ এইখিনি প্লেট এখনত উঠাই ল'ম লাহে লাহে উঠাম নহ'লে এইখিনি পনীৰখিনি ভাঙি যাবও পাৰে এয়া মই প্লেটখনত উঠাই লৈছোঁ অলপ ব্ৰাউন কৰি লৈছোঁ আৰু মাজেৰে কাটি কিন্তু টুকুৰা কৰিও দিব পাৰি মানে ইয়াৰে এনেকুৱাকৈ ছাইড কৰি ত্ৰিকোণাকৈ কাটিব পাৰি আৰু এনেকুৱাকৈও কাটিব পাৰি মানে এটা পিছত চাৰি টুকুৰামান কৰিব পাৰি মই কিন্তু নকৰোঁ মই এনেকুৱাকৈয়ে দিম আৰু মোৰ এনেকুৱাকৈ বেছি ভাল লাগে মই গোটেইকেইটা পিচ ৰেডি হৈ গ'ল ইয়াতে দিছোঁ তেল তেলত দিলোঁ লং ইলাচি অলপ দিলোঁ ডালচেনি ইয়াতে দিছোঁ পিঁয়াজ ইয়াতে দিলোঁ বিলাহী ইয়াত দিছোঁ দুটা কেঁচা জলকীয়া ইয়াতে দিছোঁ দুটামান বাদাম ইয়াত দিছোঁ দুটামান কাজু এই গোটেইখিনি মচলাই ভালদৰে ভাজি লওঁ এয়া মোৰ গোটেইখিনি মচলাই ভালদৰে ভাজি হৈ গ'ল ইয়াত লৈছোঁ এটা মিক্সাৰ জাৰ ইয়াতে মই গোটেইখিনি দি দিছোঁ এইটো মিশ্ৰণটো কিন্তু মোৰ গৰমে আছে ইয়াতে মই দিছোঁ দুটুকুৰামান বৰফ ইয়াত লৈছোঁ আদা নহৰু পেষ্ট মই এনেকুৱাকৈ কিন্তু বনাই থৈ দিওঁ সেইবাবে আৰু মানে ভাজি নললোঁ এনেকুৱাকৈ দিলোঁ এচামুচ দি এইখিনি আকৌ অলপ মিহিকৈ ইয়াৰ লগতে পেষ্ট কৰি ল'ম এয়া মই গোটেইখিনি মিহিকৈ পেষ্ট কৰি ল'লোঁ ইয়াত লৈছোঁ এটা কেৰাহী ইয়াত অলপমান দিলোঁ ৰিফাইন তেল এয়া মোৰ তেল গৰম হৈ গ'ল ইয়াতে মই দিলোঁ মিশ্ৰণটো ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ ইয়াতে দিছোঁ হালধি পাউডাৰ ইয়াতে দিছোঁ ধনিয়া পাউডাৰ অলপ দিছোঁ জিৰা পাউডাৰ অলপ দিছোঁ ৰঙা জলকীয়া পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ এয়া মই গোটেইখিনি মচলাই ভালদৰে ভাজি ল'লোঁ লোৱাৰ পিছত ইয়াতে দিলোঁ গাখীৰৰ ফৰ এচামুচ ক্ৰীমো দিব পাৰি কিন্তু মই মানে সদায় গাখীৰৰ ফৰেই দিওঁ ক্ৰীমৰ সলনি গোটেইখিনি আকৌ অলপ ভাজি ল'ম এয়া মোৰ গোটেইখিনি মচলাই ভালদৰে ভাজি হৈ গ'ল ইয়াতে দিলোঁ পানী এয়া কিন্তু মিক্সাৰ জাৰটো আখলি দিছোঁ পানী দি মই অলপ বইল তুলি ল'ম ইয়াতে দিছোঁ অলপ চেনি
কিন্তু মোৰ গ্ৰেভিখন ভালদৰে উতলি গ'ল। ইয়াতে লৈছোঁ অলপ কচুৰি মিঠি, ইয়াৰ ওপৰৰ পৰা দি দিছোঁ। এইখিনি কিন্তু মই অলপ শুকান শুকান ভাজি লৈছোঁ, তেতিয়া কিন্তু গোন্ধটো খুব ধুনীয়া হয়। আৰু এয়া কিন্তু ঘৰত বনোৱাই কচুৰি মিঠি। ইয়াত দিছোঁ ঘি এচামুচ। ইয়াত লৈছোঁ এখন মই প্লেট, ইয়াতে মই দিলোঁ পনীৰ। কাটি দিলেও ভাল হয় আৰু এনেকুৱাকৈ দিলেও ভাল হয়। মই কিন্তু এনেকুৱাকৈ দিম, এক পিচ এক পিচে দিম। মই প্লেটত এতিয়া গ্ৰেভি দি দিছোঁ, তেতিয়া আৰু পনীৰখিনি ভাঙি নাযায়। এয়া মোৰ ৰেডি হৈ গ'ল। ইয়াতে মই লৈছোঁ আলু, এয়া এনেকুৱাকৈ কাটি লৈছোঁ কিন্তু টুকুৰাকেইটা। আৰু ইয়াত লৈছোঁ বেঙেনা, বেঙেনাখিনিও এনেকুৱাকৈ কাটিছোঁ। কাটি কিন্তু গোটেইখিনি মানে দুইখিনি পানীত ভিজাই থৈ দিছোঁ। এয়া বেঙেনাৰ পৰা কিন্তু এটা কলা ইয়ে ওলায়। আলু এনেকুৱাকৈ, আলু যদি আমি ভিজাই থওঁ তেতিয়া আলুৰ কিন্তু ষ্টাৰখিনি নোহোৱা হৈ যায়। এয়া মই কিন্তু আধা ঘণ্টামান হৈ গ'ল ভিজাই থোৱা। এয়া মই ফ্ৰাইং পেনখনত অলপ তেল দি লৈছোঁ, দি ইয়াতে দিলোঁ আলু। এয়া মই গোটেইখিনি আলুৱে দি দিছোঁ। এতিয়া কিন্তু গেছৰ ফ্লেমটো একেবাৰে হাইট আছে, হাইটে গোটেইখিনি আলুৱে অলপ ভাজি ল'ম, অলপ ব্ৰাউন কৰি ল'ম। ইয়াত কিন্তু মই নিমখ হালধি একোৱেই দিয়া নাই, পিছত দিম। এয়া মোৰ আলুখিনি ভাজি হৈ গ'ল। ইয়াতে মই দিলোঁ বেঙেনা, বেঙেনাখিনিও এনেকুৱাকৈয়ে ভাজিম অলপ হাই ফ্লেমতে। এয়া মই আলু বেঙেনাখিনি ভালদৰে ভাজি ল'লোঁ, লৈ এইখিনি উলিয়াই ল'ম প্লেট এখনত। এয়া মই গোটেইখিনি উলিয়াই লৈছোঁ। ইয়াতে দিছোঁ অলপ জিৰা, ইয়াতে দিলোঁ পিঁয়াজ, ইয়াতে দিছোঁ আদা নহৰু পেষ্ট, অলপ ভাজি ল'ম। ইয়াতে দিছোঁ বিলাহী, ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ হালধি পাউডাৰ, ইয়াতে দিছোঁ ধনিয়া পাউডাৰ, ইয়াতে দিছোঁ জিৰা পাউডাৰ, ইয়াতে দিছোঁ অলপ ৰঙা জলকীয়া পাউডাৰ, ইয়াতে দিছোঁ দুচামুচমান পানী। মছলাখিনি আৰু অলপ ভালদৰে ভাজি লওঁ। এয়া মই গোটেইখিনি মছলাই ভাজি ল'লোঁ। লোৱাৰ পিছত ইয়াতে আলু আৰু বেঙেনাখিনিও দি দিলোঁ। এয়া মই গোটেইখিনি মছলাই, বেঙেনাই আৰু আলুৱে গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া কিন্তু মোৰ আলুও সিদ্ধ হৈ গৈছে, বেঙেনাও কিন্তু সিদ্ধ হৈ গৈছে, ভাজোঁতে কিন্তু গোটেইখিনি সিদ্ধ হৈ গৈছে। ইয়াৰ ওপৰত দিছোঁ অলপ গৰম মছলা, এয়াও কিন্তু মোৰ হোমমেড গৰম মছলা, আধা চামুচতে কিন্তু গোন্ধটো কিন্তু খুব ধুনীয়া হয়। ইয়াত দি মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। ইয়াত লৈছোঁ অলপ ধনিয়া পাত, অলপ লৈছোঁ কেঁচা জলকীয়া, এইখিনি ইয়াৰ ওপৰৰ পৰাই দি দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল বেঙেনাৰ তৰকাৰী। লৈছোঁ এখন প্লেট, ইয়াত দিলোঁ ৰুটি, ইয়াতে দিছোঁ ভাত, ইয়াতে দিছোঁ পিঁয়াজ, ইয়াত দিছোঁ ভেন্দি আৰু আলু ভাজি, ইয়াত দিলোঁ বেঙেনাৰ তৰকাৰী, দিলোঁ পনীৰ পচন্দা, ইয়াতে দিলোঁ বেঙেনা আলু তৰকাৰী, ইয়াত দিলোঁ ভেন্দি আলু ভাজি, ইয়াত দিলোঁ ৰুটি, ইয়াত আছে চালাদ, ইয়াত আছে ভাত, আৰু ইয়াত দিলোঁ দৈ। এতিয়া কিন্তু গধূলিৰ সময়, চাকি বন্তিও দিয়া হৈ গ'ল, ইফালে মন্দিৰতো মানে চাকি দি আছে। ভাবিছোঁ চাহ খাওঁ, আৰু দিনত মই ৰেচিপিবোৰ যে বনাইছোঁ তাৰপিছত আৰু মানে ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ, সিহঁতৰ লগত অলপ কথা পাতি ব্যস্ত হ'লোঁ।
সেইবাবে আৰু ভিডিঅ'টো কৰা নহ'ল। এতিয়া ভাবিছোঁ গধূলি আপোনালোকৰ লগত লগ পাওঁ, চাহ লৈ লৈ ভাবিছোঁ দুটামান কথা কওঁ, কৈ ভিডিঅ'টোৱে শেষ কৰিম। আৰু মানে কি মানে ভিডিঅ'টো বনাওঁতে বনাওঁতে কিন্তু লম্বা হৈয়ে যায়, উপায় নাই। মানে ভাবোঁ শ্বৰ্টকৈ কৰিম, তথাপিতো কিন্তু মানে কি কৰিম আৰু, উপায় নাই, অলপ কিন্তু মানে লেন্দি হৈয়ে যায় ভিডিঅ'টো। মানে বনাই যদি মই ৰেচিপিকেইটা বনাই থৈ দিওঁ আপোনালোকৰ লগত কথা নাপাতোঁ, তেতিয়া কিন্তু মানে মনটো মানে মানে কি হয় মানে কিবা এটা হৈ থাকে আৰু, যে নাই আজি কথা নাপাতিলোঁ, থৈ দিলোঁ ফোনটো, মানে ৰেচিপি বনাই সেইবাবে অলপ মনটো বেয়া লাগে। তাৰপিছত ভাবিছোঁ নাই গধূলিয়ে কথা পাতিম। এতিয়া মই চাহ বহাই দিছোঁ আৰু চাহপাতটো ইয়াতে লৈ লৈছোঁ। এইটো কিন্তু খুব ভাল, মানে যোনে যিমান কাৰাকৈ খায় এইটো খালি মাছ মানে কাপত দি দিলেই হ'ল, দি পানীখিনি গৰম কৰি ল'লেই হ'ল, তাৰপিছত ডিপ কৰি কৰি মানে কাৰাকৈ খাই লাইট। মইতো কাৰাকৈ খাওঁ, হাজবেণ্ডে কিন্তু খুব পাতলকৈ খায়, সেইবাবে কিন্তু এইটো আনক এটাই আনিছোঁ। তেওঁ যেতিয়া খাব, তেওঁ খোৱাৰ পিছত মই আকৌ মই কিন্তু চাহপাত আকৌ বেছিকৈ দি লওঁ, এইটোত দি কিন্তু মই তেতিয়া খাওঁ। হাজবেণ্ডে কোনটো মানে কম চাহপাত খায়, মই অলপ বেছিকৈ খাওঁ। মই দুকাপে চাহ খাওঁ, মানে অলপ বেছিকৈ কাৰাকৈ খাওঁ। ৰাতিপুৱাৰ কাপো অলপ কাৰাকৈ খাওঁ আৰু গধূলি অলপ কাৰাকৈ খাওঁ, কাৰাকৈ খাই ভাল লাগে। এতিয়া ভাবিছোঁ মুড়ি আৰু চাহ খাওঁ, আৰু পনীৰ পচন্দাটো খুব ভাল হৈছিল। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব, বেংগলৰ ৰেচিপিটো খুব ভাল হৈছে। মই বহুত আগতে কিন্তু খাইছিলোঁ এইটো ৰেচিপি, বেংগলৰত খাইছিলোঁ, প্ৰথম বেংগলৰতে খাইছিলোঁ। মানে খাই কিন্তু মোৰ মানে মানে সোৱাদটো পাহৰা নাছিলোঁ আৰু। তাৰপিছত মই এতিয়া পনীৰ পচন্দাটো মোৰ বাবুও ভাল পাইছে, হাজবেণ্ডেও ভাল পাইছে, ভাল হৈছে বুলি কৈছে। এইবাৰ ভাবিছোঁ নাই ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ যাতে আপোনালোকে এবাৰ বনাই চাব। বনাওঁতে বেছি দিগদাৰী নহয়, আজিকালি সকলোৰে ঘৰত এইখিনি বস্তু কিন্তু থাকে। আমাৰ চাহৰ পানীখিনি উতল আহিল, মই পাকি লওঁ কাপোৰ। আজি কিন্তু কাপোৰ জাপোতে জাপোতে মানে বহুতখিনি সময় মানে গ'ল, বাপে আজি ৰ'দ দিছে বহুত দিনৰ মূৰত। মই ভাবিছোঁ নাই একবছৰমানৰ যেন কাপোৰ জাপিছোঁ, তেনেকুৱা যেন লাগিছে, যেন একবছৰমানৰহে কাপোৰ জাপিছোঁ। আৰু যিটো কাম বেয়া হয় লাগে মানে সেইটো কাম কিন্তু মানে কাম কৰোঁতে অলপ বেছি সময় লাগে, কাপোৰ জাপা প্ৰেছ কৰা। এতিয়া ভাবিছোঁ চাহ খাই খাই ভিডিঅ'টো শেষ কৰিম আৰু, কাপোৰখিনি অলপ প্ৰেছ কৰিব, সেইখিনি আজিয়ে কৰি থৈ দিম। অহাকালি আৰু বেলেগ কাম কৰিব পাৰিম তেতিয়া। আজি ভাবিছোঁ নাই আজিয়ে কৰিম আৰু প্ৰেছ। আগে ভাবিলোঁ নাই মুড়ি আৰু চাহখিনি লৈ লওঁ। মই মুড়ি কিন্তু আৰু চাহ খাই ভাল পাওঁ আবেলিৰ সময়ত বেছি, মানে সদায় বিস্কুট নাখাওঁ, খাওঁ মাজে মাজে, মুড়ি তুড়ি হ'লে অলপ বেছিকৈ ভাল লাগে। এতিয়া কিন্তু গধূলি হ'লে এয়া আন্ধাৰ হৈছে গোটেইফালে। ভাবিছোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আৰু, কামৰ লগ আছে সেইখিনিও কৰোঁ, আৰু বাবু পঢ়ি আছে সেইফালে নাযাওঁ আৰু, ডিষ্টাৰ্ব হ'ব তাত। আৰু আমাৰ ইয়াত কিন্তু খুব মহ, আমি যদি মানে খিৰিকীবোৰ বন্ধ কৰি নথওঁ, মহ কিন্তু ৰাতি হয় কিন্তু খুব মহ আহে। আৰু আপোনালোকে যদি মোৰ ভিডিঅ' হওক ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।